আপোনালোকৰ বিহু কেনেকুৱা গ'ল? নিশ্চয় ভালে ভালে গ'ল, মোৰো ভালে ভালে গ'ল, কিন্তু বহুত বেছি ব্যস্ততাই গ'ল, সেইকাৰণে ভিডিঅ' কৰিবলৈ সময় নাপালোঁ। দুই এটা ক্লিপ ৰাখিছিলোঁ, তাকে আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব, যদি ভাল পায় তেনে লাইক কৰিব। তেনেবলৈ আৰম্ভ কৰোঁ। ৰাতিপুৱা ওলাইছোঁ মেজি সেৱা কৰিবলৈ আৰু লগত ভণ্টিকেইজনী। এয়া মেজি সেৱা কৰিলোঁ, লগত লৈ গৈছোঁ ছোৱালীজনীক, ছোৱালীজনী যাতে শিকিব পাৰে আমাৰ পৰম্পৰা, যিহেতু হেৰাই যাবলৈ লৈছে অকণ অকণকৈ। আৰু এয়া তাই ধূপ জ্বলাইছে আৰু ঘূৰি আহি আমাৰ ঘৰতে গোটেইখিনি, মানে ভণ্টিহঁতে যি যি ঘৰত বনাইছিলে পিঠা পনা লাড়ু, গোটেইখিনি আমাৰ ঘৰলৈকে আনিলে আৰু আমি আমাৰ ঘৰৰ বাৰাণ্ডাতে ধুনীয়াকৈ জলপান চাহ খালোঁ। এয়া দেখিছে মই আমাৰ ঘৰত বনোৱা লাড়ুকেইটা সজাই লৈছোঁ ধুনীয়াকৈ, আৰু অকণমানকৈ ৰিলচ বনাইছিলোঁ, আপোনালোকে চাগে পাইছে। যদি মোৰ ৰিলচ চাই, মানে শ্বৰ্ট চাই যদি নাই চা, তেন্তে চাবলৈ নাপাহৰিব, গৈ চাব পাৰে। আৰু এয়া কোমল চাউল, নাৰিকল লাড়ু, তেলপিঠা আৰু এইফালে তিলৰ লাড়ু, গোটেইখিনি সজাই আমি বাৰাণ্ডাতে বহি লৈ কথা পাতি পাতি ৰাতিপুৱাৰ জলপান খালোঁ। আৰু বহু মানুহে জানিব বিচাৰে যে আমি বিহু পাতোঁ নে নাপাতোঁ, কিয়নো মই পঢ়াৰ দিনৰ পৰা, আনকি এতিয়াও কিছুমান মানুহে মোক সোধে তোমালোকে বিহু পাতানে। আৰু তেওঁলোকক মই এই ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ যে আমি বিহু পাতোঁ। প্ৰত্যেকটো বিহু, কাতি বিহু, মাঘ বিহু, বহাগ বিহু আমি উলহ মালহেৰে পালন কৰোঁ মিচিং মানুহে, আৰু লগতে নিজৰ বিহু আলি আই লৃগাঙো পালন কৰোঁ। আৰু চ' আজিৰ পৰা আশা কৰোঁ সেই প্ৰশ্নৰ আৰু সন্মুখীন নহওঁ। আৰু এইফালে চালৈ আহিছে আমাৰ চুবুৰীৰে নতুন বোৱাৰী আৰু আমাৰ ভণ্টিহঁতে এয়া সজাইছে। এইবাৰ মাখনহঁতৰ ঘৰৰ মানুহ অহা নাই যিহেতু তেওঁলোকৰ ৰিলেটিভছ এজন হস্পিটেলাইজ হৈ আছে, চ' তেওঁলোকে হস্পিটেলত কামত ব্যস্ত হৈ আছে, বিহু তেওঁলোকৰ বৰ বেয়াকৈ গৈছে। বিহু বুলি ক'লে এয়াই আনন্দ, সকলোৱে লগে ভাগে কাম কৰি একেলগে এসাজ বহি খোৱাটোৱে আনন্দ। আৰু আমাৰ ছোৱালী একো বুজি পোৱা নাই, খেলি আছে, তাই পানী খেলিছে, ইফালে গাটো বেয়া, উপায় নাই, সৰু ল'ৰা ছোৱালীক কিমান বুজাম। আমি এতিয়া খাই লওঁ, ইয়াত দেখিছে ধুনীয়াকৈ বহিছোঁ, আমাৰ ঘৰ বনাই আছে যিহেতু কমপ্লিট হোৱা নাই, আধা খনীয়া হৈ আছে, এনেকৈ আমি বহি ল'লোঁ আজি, উপায় নাই। আৰু যি যি আছিলে, যি যি পাইছোঁ তাকে খাইছোঁ। আগবেলাটো ধুনীয়াকৈ পাৰ হোৱাৰ পাছত এয়া এতিয়া গৈছোঁ আমি গাঁৱলৈ, আৰু ছোৱালী হৈ গ'ল বেক চাইডে, তাই ধুনীয়াকৈ হৈ গৈছে। আৰু গাঁৱলৈ নগ'লে বহুত বেয়া লাগে, কিয়নো গাঁৱত আপোন মানুহবোৰ থাকে, তেওঁলোকৰ লগত অলপ সময় বহি কথা পাতিবলৈ মন যায়, তেওঁলোকৰ লগত কিবা এটা খাবলৈ মন যায়, চ' যাওঁ গাঁৱলৈ। আৰু এইফালে আমাৰ কাকে গাঁৱৰ ছোৱালীকেইজনীমান আহিছিলে, তেওঁলোকৰ লগতে কাকে অলপ গান হাঁহি ফূৰ্তি কৰিলে, ভাল লাগিলে, চ' আপোনালোকক অকণমান দেখাই দিছোঁ। আজি ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিওটো ভাল পালে, যদি ভাল পালে ছাবস্ক্রাইব কৰিব নাপাহৰিব।